যোৰহাটৰ বালিগাঁৱত পুৱা বিধ্বংসী অগ্নিকাণ্ড। বালিগাঁৱৰ জানখানাত ভস্মীভূত হয় তিনিটাকৈ বাসগৃহ। এই অগ্নিকাণ্ডত কেইবাজনো লোক আহত হয়। জুইত জাহ গ'ল কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি। অগ্নি নিৰ্বাপক বাহিনীৰ তিনিখনকৈ বাহনে নিৰ্বাপন কৰে জুই। শ্বৰ্ট চাৰ্কিটৰ ফলত এই বিধ্বংসী অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা হৈছে। যোৰহাটৰ বালিগাঁৱৰ দৃশ্য এয়া। বিধ্বংসী অগ্নিকাণ্ডত জাহ গ'ল তিনিটাকৈ বাসগৃহ। অগ্নিকাণ্ডত কেইবাজনো লোক আহত হোৱাৰো বাতৰি আহিছে। জুইত জাহ গ'ল কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি। অগ্নি নিৰ্বাপক বাহিনীৰ তিনিখনকৈ বাহন ঘটনাস্থলীত উপস্থিত হৈ কেইবা ঘণ্টাজোৰা প্ৰচেষ্টাৰ অন্তত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় আৰু শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা হৈছে। আৰু ইফালে নগাঁৱৰ ফাঁচী ৰোডতো নিশা ভয়ংকৰ অগ্নিকাণ্ড। ৰেল লাইনৰ দাঁতিত থকা বস্তিত নিশা ভয়ংকৰ অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। প্ৰায় দুঘণ্টা সময় ধৰি হোৱা এই অগ্নিকাণ্ডত জাহ গ'ল কেইবাটাও ঘৰ। ৰেল লাইনৰ দাঁতিৰ চৰকাৰী ভূমি বেদখল কৰি একাংশ লোকে বসবাস কৰিছিল এই বস্তিটোত। এক শিহৰণকাৰী দৃশ্য অগ্নিকাণ্ডৰ। নগাঁৱৰ ফাঁচী ৰোডৰ ঘটনা এয়া। নিশা শ্বৰ্ট চাৰ্কিটৰ ফলত এই অগ্নিকাণ্ডৰ সংঘটিত হোৱা বুলি সন্দেহ কৰা হৈছে। ৰেল লাইনৰ দাঁতিত থকা বস্তিত নিশা সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ড। প্ৰায় দুঘণ্টা সময় ধৰি অগ্নিকাণ্ড সূত্ৰপাত হয়। অগ্নিকাণ্ডত জাহ যায় কেইবাটাও ঘৰ। ৰেল লাইনৰ দাঁতিৰ চৰকাৰী ভূমি বেদখল কৰি একাংশ লোকে বসবাস কৰি আহিছিল এই বস্তিটোত আৰু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই এটা সম্পূৰ্ণ বস্তি জাহ গ'ল বিধ্বংসী অগ্নিকাণ্ডত। বিধানসভা নিৰ্বাচন সমাগত। ৰাজ্যত এতিয়া নিৰ্বাচনী গৰম বতাহ বলিছে। 78 নম্বৰ গহপুৰ বিধানসভা সমষ্টিত তীব্ৰতৰ হৈছে নিৰ্বাচনী যুঁজ। বিশেষকৈ এ পি চি চিৰ সভাপতি ৰিপুণ বৰাই গহপুৰ সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব এইবাৰ। গহপুৰত বৰ্তমানৰ বিজেপিৰ বিধায়ক উৎপল বৰা থকা স্বত্তেও 9 গৰাকী বিজেপি কৰ্মীয়ে মুকলিকৈ ওলাই আহিছে টিকট বিচাৰি। একাংশ বিজেপি কৰ্মীয়ে ইতিমধ্যে মুকলি বিদ্ৰোহ আৰম্ভ কৰিছে বিধায়ক উৎপল বৰাৰ বিৰুদ্ধে। কোনে লাভ কৰিব বিজেপিৰ টিকট তাক লৈ এতিয়া বিজেপিৰ কৰ্মীৰ মাজতে চলিছে জল্পনা কল্পনা। গহপুৰত বিজেপি দলৰ টিকটত দৌৰত নামিছে হেমন্ত বিজয় মহন্ত, গোপাল শইকীয়া, ৰমেন ভূঞা, মুকেশ শৰ্মা। আমি বৰ্তমান বিধায়ক লৈ সন্তুষ্ট নহয়, এইটো কাৰণেই সন্তুষ্ট নহয়, তেখেতে দলৰ কৰ্মী অবিহনে সংগঠন চলাইছে। আজি সক্ৰিয় সদস্য, এক্টিভ সদস্য নোহোৱাকৈ তেওঁ দলত পদবী দিছে, কিন্তু দলে আমি সেই কথাবিলাক আমি দলে মানি নলয় আৰু তেখেতে দলৰ কৰ্মী অবিহনে চব কাম কৰে। আৰু এটা কথা, য'ত আমাৰ বিজেপি দলৰ কৰ্মী আছে, সক্ৰিয় সদস্য, সক্ৰিয় কৰ্মী আছে, সেইসকল অঞ্চলত আজিলৈ কোনো উন্নয়ন মুখ নেদেখিলোঁ। আমি ভাবোঁ যে আজিৰ দিনত গহপুৰ সমষ্টিৰ বিজেপিৰ কাৰ্যকৰ্তাসকল, জনসাধাৰণ, বিভিন্ন জনগোষ্ঠীৰ পৰা যি আমি আদৰ স্নেহ পাইছোঁ, যি ধৰণৰ আমি এটা প্ৰতিক্ৰিয়া পাইছোঁ, সেই দিশৰ পৰা চাবলৈ গ'লে আমি এই প্ৰাৰ্থিত্বৰ একেবাৰে আগত আছোঁ আৰু প্ৰাৰ্থিত্ব আমাৰ প্ৰদান কৰিব বুলি আমি সুদৃঢ় বিশ্বাস আছোঁ। অতুল বৰাই ভোট বিচাৰিবলৈ আহিলে অপমানিত হৈ যাব লাগিব পাণবাৰী আদৰ্শ গাঁৱৰ পৰা। এই হুংকাৰ বোকাখাট সমষ্টিৰ পাণবাৰী আদৰ্শ গাঁৱৰ সাধাৰণ গঞাৰ। পাণবাৰীবাসীৰ অভিযোগ, ৰাইজৰ ভোটেৰে ৰজা হোৱা বোকাখাটৰ বিধায়ক তথা মন্ত্ৰী অতুল বৰাৰ কোনো গুৰুত্ব নাই সমষ্টি উন্নয়নৰ ক্ষেত্ৰত। কেবিনেট মন্ত্ৰী অতুল বৰাই নিৰ্বাচনৰ পূৰ্বে আহে ভোট ভিক্ষা কৰিবলৈ, কিন্তু জনতাৰ উন্নয়নৰ কথা চিন্তা নকৰি নিজে বিলাসী জীৱন যাপন কৰে, এই অভিযোগ ৰাইজৰ। 93 নম্বৰ বোকাখাট বিধানসভা সমষ্টিৰ বিভিন্ন স্থানত অতুল বৰাই আৰম্ভ কৰিছে ভোটৰ ৰাজনীতি, কিন্তু এইবাৰ যেন আউল লাগিব অতুলৰ অংকত। তাৰেই এক উমান পোৱা হৈছে পাণবাৰীত। মানে হাতীগড়ৰ জেগা বহুত মানে অসুবিধা, আমাৰ অভাৱী মানুহ। আজি বেমাৰী এটা হ'লে আপোনাৰ স্কুল যাবলৈ নোৱাৰে, বেমাৰীটো হ'লে আপোনাৰ ডক্টৰ হ'লে যাব নোৱাৰি। এনেকৈ বিধায়কে আহিব, আহি পানে নে নামঘৰত শৰাই দিবলৈ হেৰি কৰিব বিচাৰিব, একো যেতিয়া ইলেকশ্যন জিকি যোৱাৰ পিছত আমাক লাট মাৰি দিয়ে। এতিয়া ভোট নিদিওঁ, যদি ৰাইজৰ কোনোবা লিডাৰবিলাকে যদি টকা খাই পেলাই কোনোবাই ভোট দিব, ভোট দিব পাৰে, আমি কিন্তু ভোট নিদিওঁ। এতিয়া নামঘৰত শৰাই দুখন দিলে, দি পেলাইনি অতুল বৰাক আমি ইয়াত নেদেখিলোঁ। সেই অতুল বৰাই এতিয়া আকৌ এইটো বিধায়ক হৈ যদি ভোট বিচাৰি আহে, সেই গতিকে এতিয়া আমি আৰু দিয়াত নাই। আপোনালোকে চাওক,
এই আমাৰ ৰাস্তাখন এই মামণি দাসৰ ঘৰৰ পৰা এইটো মদা জুইলে চক কেনেকুৱা মানে অৱস্থা হৈ আছে।